ওয়েলকাম টু মাই নয়ন ব্লগ। চাওক এই ভাঙা দলঙৰ কেনেধৰণে মেৰামতি কৰি আছে আৰু কেইটামান দৃশ্য আপোনালোকৰ সন্মুখত দেখাম। আৰু কামপুৰবাসীৰ কাৰণে এটাই ভাল খবৰ, 2 মাহৰ পিছত এইটো ৰাস্তা সম্পূৰ্ণ পকী কৰি বনোৱা হ'ব। য'ত মাথাউৰি ছিগিছে তাত ধুনীয়াকৈ এটা মাটি চাটি দি ধুনীয়াকৈ এটা হেৰি কৰিব। চাই যাওক ভিডিঅ'টো। এয়া বাঁহৰ শাকদি পাৰ হৈছোঁ মই। বুঢ়া গৰু দাঁতৰ নিচিনা লৰিব লৈছে দেখোন। ফাইনেলি কামটো নকৰালৈকে অকণমান ৰিক্সিয়ে হৈ যাব। চাং বহাই দিলে একো নহয়। এতিয়া যেনেধৰণে লৰিছে এইবিলাক টেনশ্যন কৰা নাই যেনিবা। কোনো লোক যদি আহে অকণ সাৱধানে পাৰ হ'ব। বৰ্তমান বনাইহে আছে দলংখন। এতিয়া বৰ বেলেগ ধৰণে লৰিছে। এতিয়া মই এই অংশ দি আহোঁতে দেখিছেনে কেনেকুৱা লৰি আছে, বুঢ়া গৰু দাঁতৰ নিচিনা। এতিয়া চাংখন পাতি দিয়াৰ পিছত হয়তো গপচ হ'ব। এতিয়া আপোনাৰ অকণমান এনেকৈ ধৰিয়ে যাব লাগিব এইখন। পাৰ হ'লোঁ। ঠিক আছে, বাই। এইখন দলংখন আপোনাৰ এয়া বনাই আছে। সদ্যহতে বাইক চাইকেলৰ কাৰণে এইটো বনোৱা হৈছে আপোনাৰ। বলিয়া বানে দলঙৰ 2 মাথা টচ নচ কৰি পেলাইছে। কি ক'ব, প্ৰকৃতিৰ লীলা। এইখনেই হ'ল আপোনাৰ যাতায়াতৰ কাৰণে দলংখন বনাই দিছে।